যোৱা যিটো চি ডব্লিউ চি মিটিং হ'ল ওদালগুৰিত তাতে এটা সিদ্ধান্ত হ'ল যে প্ৰাৰ্থী ডিক্লেৰেশ্যনটো ইলেকশ্যন কমিশ্যনৰ নটিফিকেশ্যনৰ লগে লগে হ'ব গতিকে আমি ৰখি আছোঁ অহা তেৰ তাৰিখমানৰ যদি গভমেণ্ট ন'টিফিকেশ্যনটো হয় আমি চৈধ্য তাৰিখৰ ভিতৰতে আমাৰ দুজন প্ৰাৰ্থীৰ নামটো ঘোষণা কৰিব আমি প্ৰত্যেক দল সংগঠনৰ পৰা সহায় বিচাৰোঁ আমি কৈ আছোঁ বি পি এফ দল হ'ল সৰু দল আঞ্চলিক দল আৰু সেই দলটো বি টি চিৰ বাহিৰৰ ৰাজনীতি নকৰে বি টি চিৰ ভিতৰত ৰাজনীতি কৰিছে কাৰণ বি পি এফৰ নেতাসকলে বিভিন্ন জাতি গোষ্ঠীৰ নেতাসকলৰ দ্বাৰা গঠিত আৰু সেই নেতাসকলে অঞ্চলত শান্তি প্ৰতিষ্ঠা কৰা বিভিন্ন জাতিগোষ্ঠীৰ ধৰ্মাৱলম্বীৰ মাজত একতা কৰা আৰু অঞ্চলৰ উন্নয়ন কৰাৰ কাৰণে কনচাৰ্ণ আৰু সেই কামৰ লগতে জড়িত গতিকে সেইটো কাম আমাৰ বি পি এফ দলক কৰিবৰ কাৰণে সহায় কৰিব লাগে সুযোগ দিব লাগে ইয়াৰ কাৰণে ডাঙৰ ডাঙৰ দল যেনবা কংগ্ৰেছ দল বি জে পি দল আৰু অন্যান্য ডাঙৰ দলবোৰক আমি অনুৰোধ জনাইছোঁ যে বি টি চিৰ ৰাজনীতিত যেন তেখেতসকলে হস্তক্ষেপ নকৰে ইণ্টাৰফিয়াৰ নকৰে আৰু বি টি চি বাকী বি পি এফ দলৰ নেতাসকলক এই অঞ্চলত থকা জাতি গোষ্ঠীক উন্নয়ন কৰাৰ এটা সুযোগ আৰু সুবিধা দিব লাগে যোৱা যিটো চি ডব্লিউ চি মিটিং হ'ল ওদালগুৰিত তাতে এটা সিদ্ধান্ত হ'ল যে প্ৰাৰ্থী ডিক্লেৰেশ্যনটো ইলেকশ্যন কমিশ্যনৰ নটিফিকেশ্যনৰ লগে লগে হ'ব গতিকে আমি ৰখি আছোঁ অহা তেৰ তাৰিখমানৰ যদি গভমেণ্ট ন'টিফিকেশ্যনটো হয় আমি চৈধ্য তাৰিখৰ ভিতৰতে আমাৰ দুজন প্ৰাৰ্থীৰ নামটো ঘোষণা কৰিব আমি প্ৰত্যেক দল সংগঠনৰ পৰা সহায় বিচাৰোঁ আমি কৈ আছোঁ বি পি এফ দল স সৰু দল আঞ্চলিক দল আৰু সেই দলটো বি টি চিৰ বাহিৰৰ ৰাজনীতি নকৰে বি টি চিৰ ভিতৰত ৰাজনীতি কৰিছে কাৰণ বি পি এফৰ নেতাসকলে বিভিন্ন জাতি গোষ্ঠীৰ নেতাসকলৰ দ্বাৰা গঠিত আৰু সেই নেতাসকলে অঞ্চলত শান্তি প্ৰতিষ্ঠা কৰা বিভিন্ন জাতিগোষ্ঠীৰ ধৰ্মাৱলম্বীৰ মাজত একতা কৰা আৰু অঞ্চলৰ উন্নয়ন কৰাৰ কাৰণে কনচাৰ্ণ আৰু সেই কামৰ লগতে জড়িত গতিকে সেইটো কাম আমাক বি পি এফ দলক কৰিবৰ কাৰণে সহায় কৰিব লাগে সুযোগ দিব লাগে ইয়াৰ কাৰণে ডাঙৰ ডাঙৰ দল যেনিবা কংগ্ৰেছ দল বি জে পি দল আৰু অন্যান্য ডাঙৰ দলবোৰক আমি অনুৰোধ জনাইছোঁ যে বি টি চিৰ ৰাজনীতিত যেন তেখেতসকলে হস্তক্ষেপ নকৰে ইণ্টাৰফিয়াৰ নকৰে আৰু বি টি চি বাকী বি পি এফ দলৰ নেতাসকলক এই অঞ্চলত থকা জাতি গোষ্ঠীক উন্নয়ন কৰাৰ এটা সুযোগ আৰু সুবিধা দিব লাগে যোৱা যিটো চি ডব্লিউ চি মিটিং হ'ল ওদালগুৰিত তাতে এটা সিদ্ধান্ত হ'ল যে প্ৰাৰ্থী ডিক্লেৰেশ্যনটো ইলেকশ্যন কমিশ্যনৰ ন'টিফিকেশ্যনৰ লগে লগে হ'ব গতিকে আমি ৰখি আছোঁ অহা তেৰ তাৰিখমানৰ যদি গভমেণ্ট নটিফিকেশ্যনটো হয় আমি চৈধ্য তাৰিখৰ ভিতৰতে আমাৰ দুজন প্ৰাৰ্থীৰ নামটো ঘোষণা কৰিব আমি প্ৰত্যেক দল সংগঠনৰ পৰা সহায় বিচাৰোঁ আমি কৈ আছোঁ বি পি এফ দল সৰু দল আঞ্চলিক দল আৰু সেই দলটো বি টি চিৰ বাহিৰৰ ৰাজনীতি নকৰে বি টি চিৰ ভিতৰত ৰাজনীতি কৰিছে কাৰণ বি পি এফৰ নেতাসকলে বিভিন্ন জাতি গোষ্ঠীৰ নেতাসকলৰ দ্বাৰা গঠিত আৰু সেই নেতাসকলে অঞ্চলত শান্তি প্ৰতিষ্ঠা কৰা বিভিন্ন জাতিগোষ্ঠীৰ ধৰ্মাৱলম্বীৰ মাজত একতা কৰা আৰু অঞ্চলৰ উন্নয়ন কৰাৰ কাৰণে কনচাৰ্ণ আৰু সেই কামৰ লগতে জড়িত গতিকে সেইটো কাম আমাৰ বি পি এফ দলক কৰিবৰ কাৰণে সহায় কৰিব লাগে সুযোগ দিব লাগে ইয়াৰ কাৰণে ডাঙৰ ডাঙৰ দল যেনিবা কংগ্ৰেছ দল বিজেপি দল আৰু অন্যান্য ডাঙৰ দলবোৰক আমি অনুৰোধ জনাইছোঁ যে বি টি চিৰ ৰাজনীতিত যেন তেখেতসকলে হস্তক্ষেপ নকৰে ইণ্টাৰফিয়াৰ নকৰে আৰু বি টি চি বাকী বি পি এফ দলৰ নেতাসকলক এই অঞ্চলত থকা জাতি গোষ্ঠীক উন্নয়ন কৰাৰ এটা সুযোগ আৰু সুবিধা দিব লাগে